ইতিবাচক খবৰে আচলতে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে জাগুণত জাগুণৰ বনাঞ্চলিক বিষয়াৰ নেতৃত্বত গঢ় লৈ উঠিছে বিভিন্ন ধৰণৰ বনাঞ্চল এতিয়া মই উপস্থিত আছোঁ টিংকুপানী সংৰক্ষিত বনাঞ্চলত এই বনাঞ্চলখনতো জাগুণৰ যিগৰাকী বনাঞ্চলিক বিষয়া তেওঁৰ নেতৃত্বত এনেদৰে গঢ় লৈ উঠিছে আপোনাৰ বিভিন্ন গছপুলি ৰোপণ কৰিছে প্ৰায় পোন্ধৰ ষোল্ল মাহৰ পৰা এনেদৰে বন বিষয়াগৰাকীৰ নেতৃত্বত যিগৰাকী প্ৰমোদ ফুকন জাগুনৰ যিগৰাকী বনাঞ্চলিক বিষয়া তেওঁৰ নেতৃত্বত এনেদৰেই এতিয়া সেউজ বননীকৰণ হৈছে বিভিন্ন বনাঞ্চল সংৰক্ষিত কঁঠা সংৰক্ষিত বনাঞ্চল পাখা সংৰক্ষিত বনাঞ্চল আৰু এই যি টিংকুপানী সংৰক্ষিত বনাঞ্চলত এনেদৰে গছপুলি ৰোপণ কৰিছে তেওঁলোকে প্ৰায় এশ বিছ হেক্টৰ ভূমিত এনেদৰে গছপুলি ৰোপণ কৰি এক ইতিবাচক খবৰ আচলতে দিবলৈ সক্ষম হৈছে এই যি আজি বনাঞ্চলিক বিষয়াগৰাকীৰ ওচৰত আজি আমি উপস্থিত আছোঁ আৰু তেওঁ এই যি বনাঞ্চলসমূহ যি তেওঁ কৰিছে সেই যি বনাঞ্চলসমূহত আজি টাই আহোম যুৱ পৰিষদৰ এক সজাতি দলে তেওঁলোকে পৰিদৰ্শন কৰিছে আৰু পৰিদৰ্শন কৰি তেওঁলোকে বুজ লৈছে আমাৰ সৈতে আছে টাই আহোম যুৱ পৰিষদৰ বিষয়বোৰ আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম ইমান এক সুন্দৰ প্ৰচেষ্টা হাতত লৈছে বনাঞ্চলিক বিষয়াগৰাকীয়ে কি ক'ব হয় এইখিনিতে আমি টাইভোম যুৱ পৰিষদ মাগেতা মহকুমা সমিতিৰ লগতে তিয়াপ আঞ্চলিক সমিতিয়ে আমাৰ আঞ্চলিক বন বিষয়াগৰাকীলৈ আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে বন সংমণ্ডল বন প্ৰাধিকাৰীলৈও আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আজি পাঁচ বছৰ পূৰ্বতে এই জাগুণ অঞ্চলত এচান দুষ্কৃতিকাৰী কবলত আমাৰ এই যিকেইখন সংৰক্ষিত বনাঞ্চল টিংকুপানী সংৰক্ষিত বনাঞ্চল কঁঠা বনাঞ্চল প্ৰায় নিশেষ হোৱাৰ এটা উপশ্ৰম হৈছিলে কিন্তু তেখেতলোকে আজি আঞ্চলিক বন বিষয়াৰ যি তৎপৰতাত তেখেতৰ যি প্ৰচেষ্টা হাতত ল'লে আজি খুব আমাৰ ভাল লাগিছে প্ৰায় দুই এখন বনাঞ্চলতে আমি এই প্ৰায় এক লাখৰো অধিক তেখেতলোকে গছপুলি খুব লহ পহ কৰি ৰোপণ কৰি লহ পঢ়াই ডাঙৰ দীঘল হৈ আহিছে আৰু ইয়াৰ লগতে আমি স্থানীয় ৰাইজক এটা আহ্বান কৰিব বিচাৰোঁ যে তেখেতলোকে দাঁতি কাষৰীয়াত থকা যিবিলাক ৰাইজ আছে স্থানীয় ৰাইজ স্থানীয় ৰাইজো সচেতন হ'ব লাগিব এই গছ বিলাক তেখেতলোকে আজি কৰ্মচাৰী কৰ্মৰত বুলি আহি ইয়াত এনেধৰণে এই প্ৰচেষ্টা হাতত ললে কিন্তু এখেতলোকে ইয়াৰ পৰা যেতিয়া বদলি হৈ যোৱাৰ পিছত তেখেতলোকৰ দায়িত্বখিনি কিন্তু সমাজত থাকিব লাগিব সমাজে এই গছ পুলিখিনিত এৰ চোৱা চিতাৰ দায়িত্বটো

আৰু টিংকুপানী এৰিয়াত আমি কঠাত পঞ্চাছ হেক্টৰ আমি প্লেনশ্যন কৰিছিলোঁ তাৰপাছতে আমি টিংকুপানী এৰিয়াত বিছ হেক্টৰ কাম কৰিছোঁ আজি আমাৰ ধৰক সংমণ্ডল প্ৰাধিকাৰী বন বিষয়া ডি এফ অ' ছাৰ নেতৃত্বতে এইখিনি কাম কৰিবলৈ আমি সাজু হৈছোঁ আৰু এইবছৰ আমি কথা পাখা আৰ এফত আমি পঞ্চাছ হেক্টৰ প্লেনশ্যন কৰিছোঁ আমাৰ পাঁচ মাহ হৈছে এই পাঁচ মাহতে আমাৰ যথেষ্ট গছপুলি ডাঙৰ হৈছে ধৰক অলপ চারি ফুট পাঁচ ফুট পাইছেহি আর ইয়ার পাছতে আমি আকৌ এশ ষাঠি হেক্টর টিঙ্গু পানীত আমি কাম করবর কারণে আজি আমি পলিপথ ভৰাই আছো আমার নার্সারি ওরতে আছে আপনার তাতে আমি পলিপথ ভৰাই আছে আপনি চাই আছে এন ডি টুয়েটি ফোর সর্বশ্রেষ্ঠ নহয় সর্বোত্তম